Hey guys, good morning and welcome back to my channel. Aji ratipa 7:30 manot uthilu, uthi fresh hoi pele. Eta bahile ulai dekhisu je okoman botor tu bhal, karon jokali okoman borokhon dile to aji alop thanda thanda feel hoi ase. So eta potokke saha cup khai longi. Aa hoi ase ready. Yar ma tespat ekhile disu karon ma tespat ro jonto smell hoy no, etu ma last hot khai pele khub bhal pao. Almost saha ready. Eta saha cup enjoy korilo. Ji hoise World Environment Day aru mo goise eta gospuli rubole so bolo sao ebar World Environment Day theme hoise only one earth ami prithibikon bosai rakhibole hole jiman para sobe chesta koribo lage prithibikon jate ami bosai rakhibo paro karon hetu amar future generation er karone khubi important manu jonbo activities especially bo fossil fuels jolua babe jonbo climate change hoise hetu ami control koribo lage আজি তো আমি দিল্লী 47 ডিগ্রি সেলসিয়াস পাইছে যদি এনেকে টেম্পারেচার বাহি থাকে তেনেলে ভাব কি হবগে ফিউচারত তো এতিয়া আমি যদি স্টেপ নলওঁ তেনতে সিচুয়েশনটো আৰু বেছি বেয়া হৈ যাব হে ভাবে আজি আমাৰ সোসাইটিয়ে এটা টি প্লান্টেশন প্ৰগ্ৰাম পাতিছে এতিয়া গছপুলিটো ৰুই আহিলোগে আৰু মু উঠিছে বহুত বেছি গৰম কি কম আৰু মানে অথনি কোৱা নহলে কথাটো যে মই আমৰ পুলিটা ৰুই থৈছিলোঁ কাৰণ তাত ইমানে বেছি গৰম আছিলে নহয় মানে ক'ব পৰা নহ'লে বাছৰ ভিতৰতে পুলিটো ৰুই থৈ আহিছোঁ চবকে এটা এটা পুলি দিয়া হৈছিলে চবে ৰুলেগৈ আৰু ল'ৰা ছোৱালী আমাৰ কেম্পাছৰ ভিতৰত যিখিনি ল'ৰা ছোৱালী আছিলে তাহাঁতিও ৰুই থৈ আহিলে মই গৰমত গ'লোঁ এতিয়া মানে ঘামি জামি মোৰ অৱস্থা নাই এতিয়া অকণ ফেনৰ তলতে বহিছোঁ আমি এতিয়া গৈ আছোঁ চব্জি কিনিবলৈ কাৰণ আজি ভাত খাবলৈ ৰাতি চব্জি এটাও নাই আলু দুটা বাহিৰে আজি খাবলগীয়া একো নাই আৰু এতিয়া দি আছে বৰষুণ দিনত ৰ'দ এতিয়া বৰষুণ কি যে হ'ব আৰু অ' গড ইমান যে চব্জি দাম বাঢ়িছে নহয় সব 100 টকা ওপৰত আমি কেইটামান চব্জি কিনি আহি আছোঁ আৰু চব্জি খাবলৈ বাদ দিব লাগিব আৰু এতিয়া